চৰকাৰী স্কুলখিনিৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু অলপ ভাল হ'লে ল'ৰা ছোৱালী আৰু ভাল ল'ৰা ছোৱালী পালোহেঁতেন বুলি আমি ভাবোঁ। আমাৰ এতিয়া আপোনালোকে দেখা পাব 62 বছৰীয়া পুৰণা বিল্ডিং, এতিয়া বৰষুণ দিলে পানী সোমোৱা অৱস্থা হৈছে। গতিকে ল'ৰা ছোৱালী নেচাৰেলি এখন ধুনীয়া দেখিবলৈ স্কুললৈ যাবলৈ আগ্ৰহটো বেছি হ'ব নেকি? আমি হিউমেন ডেভেলপমেণ্টৰ কাম কৰি আছোঁ, কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰটোতো আমি আমাৰ হাতত নাথাকে। ৰিজাল্ট দিয়াৰ আগতে অলপমান শংকাত আছিলোঁ, কাৰণ এইটো বেটছ ক'ভিড বেটছ, ক্লাছ 9তো তেওঁলোকৰ লকডাউনত গৈছে, ক্লাছ 10তো লকডাউন গৈছে। মোটামুটি তেওঁলোকে চাগে অফলাইন ক্লাছ 3-3 ছমাহমানহে কৰিছে, ক্লাছ 9ত 3 মাহমান, ক্লাছ 10ত 3 মাহমান। গতিকে অলপমান আউটকামটো লৈ ভয় খাই আছিলোঁ। মই ভয় খোৱাৰ মতে ৰিজাল্টটো আমাৰ আগতে যিমান ভাল হয় সিমান নহ'লেও ইমানো বেয়া হৈ যোৱাগৈ নাই। শুনামতে অল আসামৰ ৰিপাছ পাৰ্চেণ্টেজ 56 পইণ্ট ছামথিং, আমাৰ কিন্তু 73.9। সেইটো হিচাপত আমি ইমান নিৰুৎসাহ হোৱা নাই, কিন্তু ফাৰ্ষ্ট ডিভিজন আমাৰ অকণমান কম হ'ল আগতে যিমান হয়। হয় হয়, এইবাৰ ফাৰ্ষ্ট ডিভিজন আমাৰ আছে 17 গৰাকী আৰু 5 গৰাকীয়ে এইবাৰ লেটাৰ মাৰ্কছ পাইছে। আগতে ডিষ্টিংশ্যন থাকে, এইবাৰ ডিষ্টিংশ্যনটো নাই পোৱা, সেইটো এটা আমাৰ দুখ। অলপ মাৰ্কৰ কাৰণে ডিষ্টিংশ্যন এগৰাকীয়ে মিছ কৰিলে। হয়, আৰু ছেকেণ্ড ডিভিজন 44, থাৰ্ড ডিভিজন 7, মোটামুটি আৰু অকণমান ভাল কৰিলে আমাৰো ভাল লাগিলেহেঁতেন, কিন্তু এয়া ক'ভিডৰ কাৰণে এইটো হৈছে বুলি আমি ভাবিছোঁ। অফলাইন ক্লাছখিনি হয়তো সিহঁতি ভালকৈ এটেণ্ড কৰিব নোৱাৰিলে, গাঁৱে ভূঞে থকাখিনিয়ে নোৱাৰিলে, সেইটো কাৰণে এইটো হৈছে বুলি ভাবিছোঁ আৰু। প্ৰথম কথা হ'ল, খুব ভাল বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টখিনি আমি নাপাওঁ, তেখেতসকল অকণমান ইকনমিকেলি পুৱৰ ছেকশ্যনৰ ল'ৰা ছোৱালী, গতিকে কিছুমান ডিপ্ৰিভেশ্যন আছে সিহঁতৰ ঘৰতো, তেনেকৈ তেওঁলোকৰ শিক্ষা দীক্ষাৰ হেৰি নাই। আৰু স্কুলতো চৰকাৰী স্কুলখিনিৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু অলপ ভাল হ'লে ল'ৰা ছোৱালী আৰু ভাল ল'ৰা ছোৱালী পালোহেঁতেন বুলি আমি ভাবোঁ। আমাৰ এতিয়া আপোনালোকে দেখা পাব 62 বছৰীয়া পুৰণা বিল্ডিং, এতিয়া বৰষুণ দিলে পানী সোমোৱা অৱস্থা হৈছে। গতিকে ল'ৰা ছোৱালী নেচাৰেলি এখন ধুনীয়া দেখিবলৈ স্কুললৈ যাবলৈ আগ্ৰহটো বেছি হ'ব নেকি? নহয় জানো, এইটো আৰু নেচাৰেল প্ৰবৃত্তি নহয় জানো মানুহৰ ভালটোলৈ আকৃষ্ট হোৱাটো। গতিকে চৰকাৰক আবেদন কৰিম ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টটো যাতে কৰে। আমি হিউমেন ডেভেলপমেণ্টৰ কাম কৰি আছোঁ, কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰটোতো আমি আমাৰ হাতত নাথাকে, সেইটো চৰকাৰৰ হাতত থাকে। গতিকে তেওঁলোকে যদি অলপ ডেভেলপ কৰি দিয়ে, মানে ইনফ্ৰাষ্ট্ৰাকচাৰটো বেয়া হোৱাৰ কাৰণে ৰিজাল্টটো বেয়া হোৱা বুলি জানো। কিছুমান ক্ষেত্ৰত তেওঁলোকৰ ডিপ্ৰিভেশ্যন আছেতো, এতিয়া ভাল যদি টয়লেট এটাকে নাই স্কুললৈ যাবলৈ, তেওঁলোক অলপ নিৰুৎসাহ হয়তো, এনেকুৱা কথা। আৰু এইটো বেটছ, মইতো ভাবোঁ এইটো বেটছ টোটেলি ক'ভিডৰ কাৰণে এফেক্টেড হৈছে। এতিয়া অল আসামৰ যিটো 5% কমি গৈছে, সেইটো নিশ্চয় ক'ভিডৰ কাৰণেই হৈছে মই ভাবোঁ। ক্লাছ 9-10 দুটা মানে ক্লাছ তেওঁলোকে বহুত ডিপ্ৰাইভ হ'লতো, মিছ কৰিলে, গতিকে সেইটোৱে কাৰণ বুলি মই মেইন কাৰণ বুলি ভাবিছোঁ। হয়, ৰিজাল্টটো মোটামুটি ঠিকেই আছে আৰু আমাৰ ষ্টুডেণ্টৰ হেৰি চাই, যিহেতু ক'ভিড পৰিৱেশ আছিলে, গতিকে সেই পৰিৱেশত 9ৰ পৰা তেওঁলোকক আমি পাৰ কৰাই দিব লগা হ'ল। আৰু এতিয়া তেওঁলোকে মেট্ৰিক দিছে, বহু মানে অসুবিধা আছিলে তেওঁলোকৰ, অনলাইন ক্লাছবিলাক আছিলে, সৰহভাগৰে মোবাইল চোবাইলৰ অভাৱ আছিলে, গতিকে সেইখিনিৰ মাজেদি তেওঁলোকে এপিয়াৰ হ'ল আৰু পৰীক্ষাত, আৰু এতিয়া এটা মোটামুটি ৰিজাল্ট এটা আহিলে। আৰু এনেই পাৰ্চেণ্টেজ আমাৰ 48.86 আছে আমাৰ। ফাৰ্ষ্ট ডিভিজন আমাৰ 6 জনে পাইছে, ছেকেণ্ড ডিভিজন পাইছে 20 জনে, আৰু 17 জনে থাৰ্ড ডিভিজন পাইছে। মূল কাৰণ মানে সেয়াই আৰু, ক'ভিড পৰিৱেশৰ কাৰণে ধৰি লওক তেওঁলোকে ক্লাছবিলাক যেনেধৰণেৰে কৰিব পাৰিব লাগিছিলে তেনেধৰণে তেওঁলোকে পৰা নাই। মই অকণমান আগত সেই কথাটো ক'লোঁ আপোনাক, যে তেওঁলোকৰ সৰহভাগৰে মোবাইলৰো অভাৱ, তেওঁলোকে নানা ধৰি লওক ক্লাছবিলাক তেনেকৈ কৰিব ভালকৈ নোৱাৰিলে, সেইখিনি অসুবিধাৰ মাজেদি তেওঁলোকে আৰু পৰীক্ষাত এপিয়াৰ হ'ল। কি ক'ম আৰু, আচলতে আহিছে ল'ৰা ছোৱালী, আমাৰ আছে যথেষ্ট সংখ্যক, সেইবিলাকে প্ৰভাৱ পেলায় যদিও ষ্টুডেণ্ট আহে আমাৰ। বিশেষকৈ আমি ধৰি লওক ছিটৰ অসুবিধাৰ কাৰণে আমি কেতিয়াবা হেৰিহে কৰিব নোৱাৰোঁ, তেখেতসকলক সন্তুষ্টহে কৰিব নোৱাৰোঁ, কাৰণ আমি যিখিনি ষ্টুডেণ্ট পাওঁ সেইখিনি আমি যিমান পাৰোঁ তেওঁলোকক ধৰি লওক হেৰি কৰিছোঁ, সংস্কাৰ কৰিছোঁ আৰু। এতিয়া সেইখিনি ইমান ধৰি লওক তেনেকৈ আমাৰ ক'বলৈ অসুবিধা হয়,
কারণ আমি প্রাইভেট স্কুলের লগত আমার তেনে হেৰি নাথাকে ধর আমি যিখিনি স্টুডেন্ট পাও সেই স্টুডেন্টখিন আমি আমার ভাবে আমি সজাই পড়াই লৈছো। এটা প্রাইভেট স্কুলের কথালে মই ইমান কব নোৱাৰিম, তার মানে যেহেতু মই প্রাইভেট স্কুললৈ তেনেকে ধর এই বিষয়ত মই যাওয়াও নাই আর হেৰি লগত আমি ইমান হেৰি নহয় তার মানে।